আচলতে ঘিলামৰা অঞ্চললৈ মই আগতেও আহিছোঁ ভ্ৰাম্যমাণ থিয়েটাৰৰ জৰিয়তে হওক বা বিভিন্ন কৰ্মৰ জৰিয়তে হওক, কিন্তু ঘিলামৰাৰ ভিতৰুৱা অঞ্চল এই ঘাঁহিগাঁৱলৈ পোনপ্ৰথমবাৰৰ বাবে মোৰ পদাৰ্পণ ঘটিছে। আৰু পোনপ্ৰথমবাৰৰ বাবে ঘাঁহিগাঁওবাসী ৰাইজে মোক আমন্ত্ৰণ কৰি লৈ আহিছে এই অঞ্চলৰ ৰাইজৰ মাজত এক ৰসাল চৰিত্ৰত অভিনয় কৰিবৰ কাৰণে, ৰস বিলাবৰ কাৰণে, ৰঙৰ ফাকু ছটিয়াবৰ কাৰণে, হাঁহিৰ ফাকু ছটিয়াবৰ কাৰণে। বৰ্তমান মই এতিয়ালৈকে এই ৰাস মহোৎসৱখনত অভিনয় আজি ৰাতিহে কৰিম। তাৰ প্ৰাক মুহূৰ্তত আজি মই এইখন গাঁৱৰ এই ঘাঁহিগাঁৱৰ ৰাস্তাই যেতিয়া ঘূৰি ফুৰিছিলোঁ মোৰ মৰমৰ ভাতৃ দীপকৰ লগত, তেতিয়াই অনুভৱ কৰিছিলোঁ গাঁৱৰ মিঠা আভা, মিঠা আমেজ আৰু মাটিৰ গুণ। এই মাটিৰ গুণ, মিঠা আমেজে সদায় আমাক হাত বাউলি মাতি থাকে। কাৰণ চহৰৰ কংক্ৰিট মহানগৰীতকৈ গাঁৱৰ যিটো আমেজ, সেই আমেজ কেতিয়াও অপূৰ্ব হ'ব নোৱাৰে। অপূৰ্ব আৰু মাদকতা বা দিব্যতা আছে গাঁৱতেই। গতিকে গাঁওবিলাকলৈ আহিলে মোৰ বেছি ভাল লাগে। আৰু গাঁৱতে যিহেতু মোৰ জন্ম হৈছিল পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলীত মোৰ জন্ম হৈছিল, ভৰ বাৰিষাৰ জন্ম হৈছিল, পানীৰ মাজত জন্ম হৈছিল বুলি ক'লেও বেছি বঢ়াই কোৱা নহ'ব। আৰু সৰুৰ পৰাই মই সেই গাঁৱতেই মোৰ জীৱনৰ অভিনয়ৰ আদিপাঠ গ্ৰহণ কৰিছিলোঁ। নামঘৰৰ কেঁচা মজিয়াত প্ৰথমেই মই অভিনয় কৰাৰ সুযোগ লাভ কৰিছিলোঁ ভাওনা আৰু ৰাসত। সৰুৰ পৰাই ভাওনা, ৰাস আৰু সত্ৰীয়া সংস্কৃতিৰ লগত ওতঃপ্ৰোতভাৱে মই জড়িত হৈছিলোঁ। যিহেতু আমাৰ পৰিয়ালটো আমি সত্ৰৰ মানুহ আছিলোঁ, সেইকাৰণে সত্ৰীয়া সংস্কৃতিৰ লগত সৰুৰ পৰাই ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। এটা সময়ত মই সুত জাতিৰ মানুহ। এটা সময়ত সুত জাতি আৰু সুত জ্ঞাতিক বিভিন্ন জাতি উপজাতিয়ে আমাক অকণমান উপলুঙা কৰিছিলে, সেৱা প্ৰতিপন্ন চকুৰে চাইছিলে। আৰু তেতিয়াই মোৰ মন মগজুত এটাই ক্ৰিয়া কৰিছিলে, এদিন নহয় এদিন আমি সুত জাতিৰ সুতি সন্ততিবিলাকে দেখুৱাই দিম সমাজক যে সুত জাতি কোনো গুণে অন্য জাতিতকৈ কম নহয়, সৰু নহয়। আৰু ইতিমধ্যে সুত জাতিৰ বিভিন্ন সুতি সন্ততিয়ে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে, সুত জাতিলৈ গৌৰৱ কঢ়িয়াই আনিছে। আৰু অসমৰ সুত জাতিৰ বহুত সুযোগ্য সন্তানে অসম মাতৃৰ বহু ভাল আসন অলংকৃত কৰি ৰাখিছে। ভাল লাগিছে। ঘাঁহিগাঁৱৰ ৰাইজৰ লগত আজি মই এৰাতি থাকিম আৰু এই ৰাসখনত মই এটা ৰসাল চৰিত্ৰত অভিনয় কৰিম। আশা কৰোঁ ৰাইজে সেই ৰসাল চৰিত্ৰ উপভোগ কৰি মোক আশীৰ্বাদ কৰিব, যাতে মই জীয়াই থকা দিনকেইটা এনেকৈ মানুহৰ মাজত ৰস বিলাব পাৰোঁ, হাঁহিৰ ফাকু ছটিয়াব পাৰোঁ।